হয় অসমৰ 5 খন জিলাৰ জি ভোট গ্ৰহণ হৈছিল উপনিৰ্বাচন হৈছিল এই উপনিৰ্বাচনৰ ম 101 নং মইনি বিধানসভা সমষ্টিত যেহেতু পূৰ্বতে যে কংগ্ৰেছৰ পাৰ্টি আছিল ৰূপজ্যোতি কৰ্মী ইতিমধ্যে প্ৰায় জয়দেখা আগবাঢ়িছে প্ৰায় 35,000-40,000 অধিক তেওঁ লাভ কৰিছে এই ক্ষেত্ৰত মই জানিব বিচাৰিম এজন যুৱ মানে বিজেপিৰ নেতাৰ পৰা কি কওক এয়া আচলতে এইটো বিজেপিৰ ঐতিহাসিক জয় হয় আজি এই ৰিজাল্টৰ ঘোষণাৰ জৰিয়তে অখিল গগৈ ডাঙৰীয়া ৰাইজৰ দলে যি আপোনাৰ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াৰ ওপৰত যি আপোনাৰ মন্তব্য দাঙি ধৰিছিলে এই জলজল পটপটকৈ ৰিজাল্টত প্ৰতিফলিত হৈছে আৰু এয়া ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া আৰু বিজেপিৰ জয় হৈছে আৰু এয়া মৈনী সমষ্টিৰ বাবে বৃহৎ জয় আৰু ঐতিহাসিক জয় কি ক'ব বহুত মানে সংগ্ৰামৰ সন্মুখীন মানে প্ৰতিদ্বন্দ্বিতাৰ সন্মুখীন হ'ব লাগিছিল কিন্তু নহ'ল বৃহৎ জিকি যায় আমাৰ কাৰণে গৌৰৱৰ বিষয় যে মৰিগাঁও সমষ্টিটো স্বাধীনতা কালৰ পৰা আজিলৈকে বিজেপিয়ে দখল কৰা নাই ফৰ দ্য ফাৰ্ষ্ট টাইম বিজেপিয়ে মানে মৰিগাঁও সমষ্টি দখল কৰিব পাৰিছে আৰু এই ক্ষেত্ৰত আমাৰ সমষ্টিবাহী প্ৰতিজন আমি ভোটাৰক ধন্যবাদ জনাইছোঁ তেখেতসকলে অকুণ্ঠ কষ্ট কৰিছে দলৰ কাৰ্যকৰ্তাসকলে কষ্ট কৰিছে আমাৰ কেন্দ্ৰীয় যথেষ্ট কষ্ট কৰিছে সমূহীয়া প্ৰচেষ্টাৰ ফলে আৰু ই ইতিহাসত মানে মানে ইতিহাসত সদায় থাকি যাব কিয়নো পোনপ্ৰথমৰ পৰা বিজেপি কেন্দ্ৰীয় জয়ী হৈছে মৰিগাঁও সমষ্টিত আৰু আশা ৰাখিছোঁ এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সুদক্ষ নেতৃত্বৰ ফল আৰু ইয়াক ৰাইজে গ্ৰহণ কৰিছে গতিকে আমি আশাবাদী আগন্তুক দিনবিলাকত মৰিগাঁও সমষ্টিৰ চুকে কোণে উন্নয়নৰ জোৱাৰ বব আৰু এই ক্ষেত্ৰত আমি প্ৰতিজন ভোটাৰ ৰাইজক আমি বিশেষ ধন্যবাদ জনাইছোঁ প্ৰত্যেকজন ৰাইজে যিহেতু বিচাৰিছে যে মৰিয়নী উন্নয়ন বিচাৰিছিল আৰু উন্নয়নৰ কাৰণে কংগ্ৰেছৰ পৰা ৰূপজ্যোতি কুৰ্মী বিজেপিত তেওঁ প্ৰতিনিধিত্ব কৰিছিল আৰু যোৱা 30 তাৰিখে যি উপনিৰ্বাচন হ'ল সেই উপনিৰ্বাচনৰ আজি যিহেতু 101 নং মৰিয়নী বিধান সমষ্টিৰ যি উপনিৰ্বাচন সেই উপনিৰ্বাচনৰ ফলাফল ইতিমধ্যে আৰু 2টা ৰাউণ্ডৰ পিছত সম্পূৰ্ণ আমি ফলাফল দিবলৈ চেষ্টা কৰিম কিন্তু ইতিমধ্যে ৰূপজ্যোতি কুৰ্মী বিজেপিৰ পৰা জয়ী হৈছে